নমস্কাৰ এটা টেলিভিশ্যনত টক শ্ব'ৰ পৰা এইমাত্ৰ ওলালোঁ টক শ্ব'টোত থাকোঁতেই গম পালোঁ যে সিদ্ধাৰ্থ শৰ্মাই এখন মুকলি চিঠি লিখিছে কিন্তু মই সিদ্ধাৰ্থ শৰ্মাক যিমান দূৰ জানো তেখেতে শুদ্ধ অসমীয়া ক'বই নোৱাৰে লিখাটোতো দূৰৰ কথা গতিকে যিজন মানুহে শুদ্ধ অসমীয়াক ক'বও নোৱাৰে সেইজন মানুহে ইমান ধুনীয়া অসমীয়াত এখন চিঠি লিখিব পাৰেনে ইমান দীঘলকৈ বিশ্বাস কৰা ইয়াৰে আধা শব্দ চাগে সি বুজিও পোৱা নাই তাতে যি যি লিখা আছে গতিকে মইতো অন্ততঃ বিশ্বাস নকৰোঁ সিদ্ধাৰ্থ শৰ্মাক বৰ ওচৰৰ পৰা নাজানো বিভিন্ন অনুষ্ঠানত মাজে মাজে লগ পাইছিলোঁ কিন্তু এই চিঠিখন যে সিদ্ধাৰ্থ শৰ্মাই লিখা নাই আৰু ইয়াত যে কোনোবা এজন অসমীয়া মানুহে সিদ্ধাৰ্থক সহায় কৰিছে সেইটো মই হাণ্ড্ৰেড এণ্ড ফিফ্টি পাৰ্চেণ্ট গেৰেণ্টি দি ক'ব পাৰিম নাজানো কি হৈ আছে কালি শ্যামকানু মহন্ত লাইভ আহিলে আজি সিদ্ধাৰ্থৰ মুকলি চিঠি আহিলে কাইলৈ কি আহিব নাজানো চৌব্বিছ ঘণ্টাৰ মূৰে মূৰে নতুন কিবা এটা এটা আহি আছে গতিকে কি হৈ আছে নাজানো কিন্তু প্ৰশাসনলৈ অনুৰোধ জনাইছোঁ যিহেতু সি নিজেই কৈছে যে সি দিল্লীত আছে অনুগ্ৰহ কৰি সিদ্ধাৰ্থক অসমলৈ লৈ আহক আৰু জুৰিন্দাৰ ফোনটো যিহেতু তাৰ লগত আছে এই গোটেই কামখিনি কৰিবলৈ অকণমান ক্ষীপ্ৰতাৰে কৰিব নোৱাৰে নে এতিয়াতো সি মুকলিকে কৈ দিছে শ্যামকানু মহন্তক বাৰু আপোনালোকে কৈছে যে আপোনালোকে বিচাৰি পোৱা নাই ঠিক আছে মানি ল'লোঁ কিন্তু ইটো কৈ যি দিল্লীত আছে তেনেহ'লে ইয়াক কিয় উঠাই আনিব পৰা নাই অনুৰোধ জনাইছো ইয়াক উঠাই আনক প্লিজ ৱি নিড জাষ্টিছ ফৰ জুবিনদা